গুড মৰ্নিং অসম। আজি আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক স্বাগতম জনাই আৰম্ভ কৰিবলৈ ওলাইছোঁ মোৰ ইউটিউব চেনেল ট্ৰেভেলাৰ নায়ান। এয়া চাওক, আপোনালোকে চাইছে গোটেই ফ্ৰেণ্ডবোৰৰ লগত মই আজি আহিছোঁ এয়া গান্ধী মৈদান বঙাইগাঁও, য'ত অহাকালিলৈ 15 আগষ্টৰ স্বাধীনতা দিৱস উদযাপন কৰিব ইয়াতে। মই যিহেতু আজি 14 আগষ্টতে আহিছোঁ, অহাকালি লকডাউন থাকে নে নাথাকে, অকণমান শিথিল কৰে নে নাই সেইবোৰ নাজানো। সেইকাৰণে আজি আমি চব বাইকত ফ্লেগ লগাই সেইবোৰ লগাই আমি ৰেডি হৈছোঁ ফুৰিবলৈ। আৰু চাওঁ, যদি অহাকালি আহি ইয়াতে মই আপোনালোকক যিবিলাক 15 আগষ্টৰ কাৰ্যসূচী আছে সেইবোৰো দেখুৱাম। চ' ব'লক এতিয়া মই বাইকখনলৈকে লৈ যাওঁ আৰু বাইকখন কেনেকৈ সজাইছোঁ সেইখিনিও দেখুৱাই থাকোঁ। বাইকখনলৈকে গৈ আছোঁ। এয়া চাওক, এয়া ৰাহুল আছে বাইকখন, এয়া ফ্লেগ লগাই লৈছোঁ। আৰু যিহেতু কাইলৈ কি হয় নহয় ক'ব নোৱাৰোঁ, সেইকাৰণে আজিয়ে অকণমান ফুৰি লওঁ। এয়া আহি পালোঁ এতিয়া ইয়াতে বঙাইগাঁও টি গাৰ্ডেনখনলৈ। ইয়াতে অকণমান ফটোশ্বুট কৰিব আহিছোঁ। আপোনালোকক বাইকেদি আহি থকা দেখুৱালোঁ মই। আৰু এয়া চাওক, দুখন বাইক লৈ আহিছোঁ আজি, ফুলৰ এখন আৰু মোৰখনটো এয়া আছেই। বহুদিন পিছত মোৰখনো চলালোঁ। আজি ইখনক লৈ অকণমান চিনেমেটিক কৰিম বুলি ভাবিছোঁ। বাট ইখনটো মোৰ এডভেঞ্চাৰ বাইক হয়, কিন্তু লগতে এইখন বাইকো মোৰ বহুত ফেভৰেট হয়। যিহেতু এটা কালত মোৰো স্পৰ্টছ বাইক খুব ফেভৰেট আছিলে, কিন্তু যিহেতু মই টুৰিং কৰিম তাৰ কাৰণে এখন বাইক কিনা নহ'ল। আপোনালোকে চিনেমেটিকবিলাক চাই থাকক বাইকৰ, মই দেখুৱাই আছোঁ। পূৰা এয়া চবেই ব্যস্ত ফটোশ্বুটত। সুমিত, ইণ্ডিপেণ্ডেন্স ডেৰ কাৰণে আমি এনেকৈয়ে সকলোৱে সদায় এনেকৈ বাইক লৈয়ে ওলাওঁ। আৰু যিহেতু আজি বাইক কেমেৰা লৈ ওলাইছোঁ, তো অকণমান ফটোশ্বুটো চলি আছে। এয়া ফটোশ্বুট হৈ যোৱাৰ পিছত আমি বাইককেইখন লৈ আকৌ এটি নতুন ডেষ্টিনেশ্যনলৈ ওলাই গ'লোঁ। টি গাৰ্ডেনৰ পৰা চিনেমেটিক বনাই আৰু অকণমান ফটোশ্বুট কৰি ইয়াতে চাপৰাকাটা আহিছোঁ। এয়া গোটেইখিনি বন্ধু বান্ধৱসকল আছে। যিহেতু অহাকালিলৈ কোনো চিয়'ৰ নাই ওলাব পাৰোঁ নে নাই, কিন্তু ফ্লেগ হোষ্টিংটো দেখুৱামেই। যেনেকুৱা বতৰ নাথাকেও, যেনেকুৱা লকডাউনে নাথাকেও, ফ্লেগ হোষ্টিং আপোনালোকক দেখুৱামেই। আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো। কিন্তু ঘূৰা ফুৰা হয়নে নহয় সেইটো চিয়'ৰ নাছিলোঁ। তাৰ কাৰণে আজি এয়া বহুত ঠাইত এনেকৈ বেলেগ বেলেগ ঠাইত ফুৰি আছোঁ আমি চবকেইটাই। অকণমান গৰম বেছি, ৰ'দো বেছি। আজি চাপৰাকাটা ঠাইখনত আহিছোঁ এতিয়া। আৰু পিছপিনে এটা সৰুছে ঝৰ্ণা আছে, এটা পানী শুকাইছে, তথাপিও ইয়াতে মানুহ গা ধুই আছে।
চাইছে এয়াই সেই সৰু ঝৰ্ণাটো বহুত ঠাণ্ডা পানী আজি ড্ৰেছ অনা নাই কিন্তু ইয়াৰে পিছৰ ভিডিঅ'বিলাকত ইয়াতকৈ ভাল ভাল ঝৰ্ণাত গৈ মই আপোনালোকক ভিডিঅ' বনাই দেখুৱাম আৰু তাতে আপোনালোকক গা ধুই ফূৰ্তি কৰিও দেখুৱাম আপোনালোকে চাই থাকিব জাষ্ট ভিডিঅ'বোৰ বহুত ধুনীয়া ঠাইত আহিলোঁ ফটোশ্বুট কৰিছোঁ আপোনাৰ যিখন টি গাৰ্ডেন আছে বঙাইগাঁৱত তাতে কৰিলোঁ আৰু লগতে ইয়াৰ চাপ্ৰাকাটা পাহাৰখনত কৰিলোঁ ইয়াতে এয়া ঝৰ্ণাটোৰ কাষত আহিলোঁ পানী ইমান নাই ঝৰ্ণাটোত বাপৰে বাপ পিছল এতিয়া এয়া ঝৰ্ণাটোৰ পৰা ওলালোঁ আজি একদম তামাম গৰম দিছে যিদিন বৰষুণ থাকেতো বৰষুণ থাকেই কিন্তু যিদিন গৰম দিয়ে সেইদিনা শেষ কৰি দিয়ে আৰু এতিয়া কিবা ৰেষ্টুৰেণ্ট বা কিবা পালে তাতে অলপ পাৰ্টি কৰি ল'ম যদিহে খোলা পাওঁ কি ভাই করোনা টেস্ট নাকি ভাই চাৰিটাই পাৰ্টি কৰিবৰ কাৰণে ফাইনেলি ডমিনছত আহি পাইছোঁ আৰু এতিয়া আহিয়ে অকণমান টেম্পাৰেচাৰ চেক কৰি লৈছে এখেতসকলে আৰু লগতে চেনিটাইজাৰ দিয়া মোকো অকণমান চেনিটাইজাৰ লৈ মাছখন পিন্ধি লওঁ চিকেন চচেছ ঠিক আছে হ'ব আৰু কোল্ড ড্ৰিংকছ 7 আপ অৰ্ডাৰ দিয়া হ'ল পিজ্জা দুটা সমীৰ অৰ্ডাৰটো দি আহিলোঁ ঠিক আছে কিন্তু খাবা কেনেকৈ চবেইতো মাস্ক পিন্ধি আছে এনেই খাওঁ কিয় আৰে মাস্ক পিন্ধিব কৈছে খোৱা টাইমত মাস্ক পিন্ধিব লাগে এইটো কেনেকৈ আৰে মাস্ক পিন্ধিয়ে খাব কৈ আছে কি কেনেকৈ খাওঁ আৰে খাব লাগিবতো এইটো নহ'ব এনে ঠাট্টা কৰিছোঁ যে এয়া ওলালোঁ ডমিনছৰ পৰা আৰু কি পেট ভৰিছে নে নাই ইমান ভৰা নাই পেট ভৰা নাই ইমান একচুৱেলি পিজ্জা খাইতো ইমান পেট নভৰে ইয়াতকৈ ডাঙৰ পাৰ্টি দিম আহি আছে ডাঙৰ পাৰ্টি এটা পাবা বুজি পাইছা তো এতিয়া ইয়াৰ পৰা ওলালোঁ আমি গোটেইকেইটাই আৰু আপোনালোকক লৈ যাম এতিয়া ফ্লেগ হোষ্টিং য'ত হয় আপোনালোকে যদি 15 আগষ্টৰ দিন ভিডিঅ'টো চাই আছে তো ভিডিঅ'টোত এতিয়াই পাব আপোনালোকে সেই ফ্লেগ হোষ্টিংটো তো এতিয়া পলম নকৰোঁ চিধা গান্ধী মৈদামলৈকে লৈ যাওঁ আপোনালোকে আহি থাকক
ফাইনেলি ওলাই আহিলোঁ গান্ধী মৈদামৰ পৰা আৰু আজি আপোনালোকক ৭৪তম স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ আৰু চাইছে কৰোণাৰ কাৰণে যিহেতু চাৰিওফালে কৰোণাৰ মহামাৰী সেইকাৰণে ইয়াতে ইমান এটা চেলিব্ৰেশ্যন নহ'ল থুলমূলকৈ যেনেকৈ হওক জাষ্ট নিয়মখিনি কৰি থৈছে আৰু আজিৰ ভিডিঅ'টোত মই এইখিনিয়ে দেখুৱালোঁ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজি এইখিনিয়ে অহা সপ্তাহত আকৌ এটি নতুন ভিডিঅ'তে মই লগ পাম আজিলৈ বাই বাই টেক কেয়াৰ জয় হিন্দ